गुना लो किंतु मला होयो पाई मा म गापसल एने गन छ ह माने अन म प्लाजे म से मध्य का जे माने एक माने एने हेलो बन्दोल की खबर सकले ভাল না বর্তমান মো ভালে আৰু বৰ্তমান মই এতে আফাল আহি আছো কোলে আছো আপোনালোকে চাই রাখো ভিডিওটো বৰ্তমান মই জিম হাললে যাম আৰু কোট কি আনিছো যাও কোকালা টংগাৰিখন বান্ধি আনিছো মানে যিখন মানে ফেস টাৱেল এখন মোহাই চাই লব লাগে এখন বান্ধি আনিছো আৰু জিমলে গৈ আছো যাও আবা জিমলে কি খালিব কাৰণে নে খালিবলে নে জিমলে কি মানুহ খালিবলে যায় জিঘন বাৰ গাইস কওকচোন বা আপোনালোকে হলো জিমছেন মাইলে মানে লা মানে কি মানুহ পিটিব জান লাগে না মুছন ও আগতে হেতু শব্দ শুনিছিল আজিকালি এখন বাৰ হেতু নহয় মানে যত জিমত গলে মানুহ মানুহ ফালিবলৈ নহয় মানে জিম মানে নিজৰ স্বাস্থ্যটো ভালে ৰাখিবলৈ নে কি বলক আৰু এটা বেছি কথা নকও ডাইৰেক্ট জিমত গৈ আপোনালোকে দেখুৱাই আছো আৰু লিলি মানে মানে আৰু যদি মোৰ ভিডিঅটো চাই অলপ অলপ মানে দেহটো নাচিব মানে হয় নহয় বাৰু তেতিয়াহে ভাল লাগে তাকেহে আৰু যে মই যে দাঁত কে নকওঁ আহি থাকো তই যে গাঁৱত নোযোৱাকৈ আহিলি মানে কি বা শুনালো কিন্তু মই অলপ শুনিব পাৰিম আৰু মই গাব চাল এনেকেও নাচাওঁ বন্ধুসকল আৰু জিমত মই কি কি কৰো আজি সম্পূৰ্ণ ভিডিঅ' দেখুৱাম আপোনালোকে চাই থাকক বন্ধুসকল বৰ্তমান মানে আমি জিমলৈ যাবলৈ লৈ আছো আৰু ৰখি আছো মানে বহুত টাইম হ'ল মানে বাছৰ কাৰণে আৰু আমনি লাগিছে আৰু কি ক'লা জিমত যাবলৈ কিমান টাইম লাগে কৰিম পাৰিলে বন্ধুসকল আমি এতিয়া জিমত আহি আছো আৰু আমি দুইটা জিমত গৈ আছো মানে ই মানে মোৰ লগত গৈছে আৰু ৰ এক মিনিট পইচাটো দি লওঁ মানে তুমি দিবা নেকি আজি কি কি খুৱাবি বাৰু দেখুৱাই আছো বেছি দীঘল নকৰো এতিয়া মই যোৱা জিমৰ ওপৰতো চাই ৰ বন্ধুসকল এই জিমৰ মানে হলত সোমাবলৈ মানে ইয়াত লুকুৱাই আনিছিলো মানে ৰাস্তাৰ দেশত আৰু যে এই পানী বটলটো মেইন মানে পানী অকণ খাব লাগিব মানে এই ড্ৰিংকিং ৱাটাৰ বেলম মানে পানী এতিয়া আমি তিনিটা মহল উঠি যাম আপোনালোকে আহি থাকক বন্ধুসকল মানে কি এতিয়া ওপৰলৈ যাব নোৱাৰো মানে জিম হললৈ এতিয়া ছোৱালীবিলাকে মানে জিম কৰি আছে মানে এইয়া চপল টপল লিখিছে নহয় ছোৱালীবিলাকে যেতিয়া মানে যাব মানে তাৰপিছত আমাৰ ল'ৰা হ'ব চাৰে পাঁচটাৰ পৰা আমি সেইকাৰণে মানে জিমত যোৱা নাই মানে এতিয়া ছোৱালীখিনি মাৰি আহিলো নে কি তাৰপিছত দেখুৱাই আছো কেনেকৈ মাৰিম জিম ন কেনেকৈ কৰি কেনেকৈ কৰিব লাগে মানে বস্তুটো আৰু ধৰি লওক জিম পাগল বুলি আৰু আপোনালোকৰ ৰূপতে এতিয়া পানী গুড়া খাই দিওঁ দেই আপোনালোকে চাই দিলেও বিচাৰে পানী খাবই নাপায় কোনো পানী খাই যে ইয়াত ভাল লাগে বন্ধুসকল জিম হলত গৈ প্ৰথমতে এনেকৈ অলপ এক্সাৰচাইজ কৰি ল'লোঁ গাটো অলপ মনটো ফ্ৰী লগে আৰু গৰম উঠি অহাকৈ তাৰপাছত এটাৰ পিছত এটা এটাৰ পিছত এটা এক্সাৰচাইজ কৰি যাবলৈ আৰম্ভ কৰিলোঁ চাওকচোন আপোনালোকে
বৰ ভালকৈ নাজানো কেনেকৈ কৰিব লাগে কি কথা, তথাপিও মানে যিমানকণ পাৰোঁ চেষ্টা কৰিছোঁ। মই যি কৰোঁ আপোনালোকক দেখুৱাইছোঁ, যদি ভুল হৈছে মোক কমেণ্ট কৰি জনাব, মই শুদ্ধ কৰিবলৈ চেষ্টা কৰিম। প্ৰথমে মই এইটো কৰিলোঁ, আপোনালোকে চাওকচোন বাৰু, এটাৰ পিছত আন এটাকৈ কৰি যাম। আপোনালোকে মই কি কি কৰি গৈছোঁ নামবোৰ কমেণ্ট কৰি লিখি যাব পাৰিব যদি মোক ভাল পায়। বন্ধুসকল, এইটোৱে মোৰ শেষৰ আছিল, চাওক এইটো কৰি পিনে মোৰ শেষ হৈ গ'ল, মানে কি ভিডিঅ'টোৱে শেষ কৰিলোঁ আৰু লাষ্ট মোৰ এইটোৱে আছিলে কৰিব লগা আৰু কৰিলোঁ। আছিলে ভিডিঅ'টো বাই বাই। বন্ধুসকল এইজন আহিছে যে এইজন আমাৰ কোচা হয়। ফাইনেলি বন্ধুসকল এয়া যে দেখিছে যে এয়া জোতা চেণ্ডেলৰ বেপাৰ দি আছোঁ, দেখুৱাই ভালকৈ এইখিনি কোনোবা কিনে যে কিনিব, জোতা চেণ্ডেলৰ দোকান দি আছোঁ বুলি ভাবিছে নেকি? নাভাবিব, এখন জিমৰ বাহিৰতহে এনেকুৱা চবেই মানে চেণ্ডেল চেণ্ডেল খুলি গৈছে। আৰু ময়ো চেণ্ডেল চেণ্ডেল খুলি এতিয়া জিমৰ পৰা কৰি জিম কৰি শেষ হৈ গ'ল, আহিছোঁ ফাইনেলি জিম কৰি খালাচ। আৰু যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু জিম কৰাটো বহুত ভাল কথা, মই কিবা আপোনালোকক ফুটনিতে বা ফিটাহিতে বা কিবা এটা বুলি মই জিমখন দেখোৱা নাই, মই এনেকৈ মানুহটো ব্যস্ত হৈ থাকোঁ মানে এনি টাইম, সেইটো কাৰণে আপোনালোকক ভিডিঅ' ভাল ভিডিঅ' দিব পৰা নাই। আৰু যেতিয়া যাম মানে মই ৰেষ্ট পাম ছানডে, আপোনালোকক ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু আজিলৈ ভিডিঅ'টো বাই বাই নহয়, আৰু কি কি খাওঁ জিমৰ পিছত আপোনালোকক দেখুৱাই আছোঁ, তাৰপিছতে শেষ হ'ব। আৰু চাই যাওক, স্কিপ নকৰিব মোৰ ভিডিঅ'টো, হা আহক মোৰ লগত। বন্ধুসকল জিম কৰি আহি প্ৰথমে মই জুচ এগিলাচ খাওঁ, তাৰপিছত কল এটা খাওঁ। কলটো খোৱা আপোনালোকক নেদেখুৱালোঁ, কাৰণ কেলৈ কলটো খালে মানে আকৌ মুখ লাগিব পাৰেতো, সেইকাৰণে মানে নাই দেখুওৱা। এতিয়া জুচ গিলাচ খাই লৈছোঁ, আৰু জুচ চুচ খাই মেলি একদম ধুনীয়াকৈ ভিডিঅ'টো সামৰিছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব লিলিমাই সকলো কৰি দিব বুলি আশা থাকিল। মোৰ লিলিমা চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ, ভালকৈ সম্পূৰ্ণ চোৱাৰ বাবে। আৰু কি ক'ম আৰু, সেইডোখৰ জুচ চাই থাকিলেও মিছা, কাৰণ কেলৈ আপোনালোকে খাবই নাপায় নে কি? আৰু বন্ধুসকল কেনেকুৱা লাগিলে জনাবচোন ভিডিঅ'টো, কমেণ্ট কৰিব প্লিজ, শুভিছা ভাইটি। আৰু আমাৰ তেখেতে আকৌ জুচ পানীছে, দেখিছেনে বাৰু কেনেকুৱা লাগিছে চাওক।